দেশবাসীয়ে স্বাধীনতাৰ সেই অমৃত কালত উপস্থিত হৈ এতিয়াও কিন্তু উন্নয়নৰ মুখ দেখা নাই বিশেষকৈ গুৱাহাটী মহানগৰীতে এতিয়া যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে আৰু বিশেষকৈ ফেৰী যাতায়তৰ ক্ষেত্ৰত পাৰে পাৰ যাত্ৰীসকলক সদায় আহুকালৰ সন্মুখীন হৈ আহিবলগীয়া হৈছে যিসময়ত আচলতে তথ্য প্ৰযুক্তিৰ উত্তৰণে বিশ্বক এখন গাঁৱলৈ পৰ্যবেক্ষিত কৰা হৈছে আৰু তেনে সময়ত আহ অসমৰ উন্নয়নৰ নমুনাৰ কথা কব বিচাৰিছো এয়া গুৱাহাটী মহানগৰীৰ ফেৰী সেৱাৰ কথা কব ওলাইছো আৰু গুৱাহাটী মহানগৰীৰ ফেৰী সেৱা এতিয়া উন্নত নহয় উন্নত মানৰ জাহাজ আহি পালে ফেৰী ক্ষেত্ৰত কিন্তু তৎসত্বেও কিন্তু ফেৰী সেৱা উন্নত হোৱা নাই যাৰ বাবে এই পূজাৰ প্ৰাকখনত এতিয়া পাৰাপাৰ যাত্ৰীসকল গুৱাহাটী উত্তৰ গুৱাহাটী পাৰাপাৰ যাত্ৰীসকল যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে কিয়নো উত্তৰ গুৱাহাটী গুৱাহাটী পাৰাপাৰ হ'বলৈ তিনিটা ঘাট আ মাজগাঁও মধ্যম খণ্ড আৰু ৰজাৰ দুৱাৰ আৰু মধ্যম খণ্ড পাৰঘাটটো বিভিন্ন অজুহাতত প্ৰায় বন্ধ হৈ থাকে যাৰ বাবে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় দুদিন পূৰ্বে দুদিন পূৰ্বলৈ পানী শুকোৱাৰ কাৰণে গুৱাহাটী মধ্যম খণ্ড পাৰঘাটৰ ফেৰী সেৱা আহ কিছু আহ স্থানান্তৰ কৰা হৈছিল কিন্তু এতিয়ালৈকে এই ঘাটটো যিহেতু পানীৰ বহুপুত উভৈ নদী হৈছে এতিয়া বৰষুণ পৰিছে কিন্তু ঘাটটো ইয়াত আনক সদিচ্ছা প্ৰকাশ কৰা নাই যাৰ বাবে এতিয়া পূজাৰ বজাৰত সকলোৱে আহ সন্তানৰ বাবে কাপোৰ কানি কিনিবৰ বাবে এতিয়া যাবলৈ বহুতো খোজ কাঢ়িব লগীয়া হয় মাজগাঁও নহলে ৰজাদুৱাৰ ঘাটলৈ যাবলগীয়া হৈছে আৰু প্ৰায়ে তেওঁলোকে কোনো নীতি নিৰ্দেশনা নোহোৱাকৈ আগতীয়া জাননী নোহোৱাকৈ আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ঘাটটো স্থানান্তৰ কৰে আৰু যাৰ ফলত ফেৰীঘাটলৈ আহি তেওঁলোকে যাত্ৰীসকলে ওৱা দি নাপায় পুনৰ কিছুসংখ্যক লোকে ঘৰ হয় নথা আন ঘাটলৈ যাওঁতে যথেষ্ট সময় অপচয় হয় কিন্তু তৎসৱত তেওঁ আভ্যন্তৰীণ জল পৰিবহন বিভাগৰ এতিয়াও গালৰা নাই আৰু এই পূজাৰ বতৰত উত্তৰ গুৱাহাটীৰ মধ্যম খণ্ড পাইঘাটটো বন্ধ কৰি থৈছে যাৰ বাবে যথেষ্ট ক্ষুব হৈছে জাপাৰা পাৰ যাত্ৰী কি ক'ব হয় আমাৰ বিশেষকৈ বহুত অসুবিধা হয় আজি মই সৰুৰ পৰা ইয়াতেই জন্ম হৈছে জন্ম কালৰ পৰা দেখিছোঁ যে মাজগাঁও আৰু ৰজাদুৱাৰ প্ৰায় একেই থাকে তাতে এটা পাৰমানেণ্ট চলিউচন গৈছে মাজগাঁৱৰ ঘাটততো আপোনাৰ যিখিনি জাহাজলৈ যাব পৰা দলং ধুনীয়াকৈ দিছে কিন্তু মধ্যমণ্ডত সেইটো মই জন্মৰ পৰা দেখা নাপালোঁ কেতিয়াবা মধ্যম সুন্দৰ ঘাটটো ৰজাদুৱাৰলৈ যায় আকৌ মানে ৰজাদুৱাৰো আকৌ একদম পাহাৰৰ কাষ পায় যি নহওক ৰজাদুৱাৰ আৰু মাজগাঁওটো সদায় একেই থাকে কিন্তু মধ্যমণ্ডটো অ'ৰ পেটত তৰ পেটত স্থানান্তৰ হৈয়ে থাকে প্ৰায় আৰু সেই বস্তুটো কিয় স্থানান্তৰ কৰিব লাগিব নকৰা নহয় অসুবিধা সুবিধা থাকে চবৰে থাকে মানুহৰ যেনেকৈ থাকে অফিচৰো থাকে কিন্তু সেইটো বস্তু কোনো জাননী নাথাকে আৰু নিজৰ মতলবতে তেওঁলোকে যিমান দিন ইচ্ছা তাতেই ৰাখি দিয়ে আকৌ ইয়ালৈ আনিব পৰা হৈছে কিন্তু অনা নাই মই এতিয়া পাৰ হৈ আহিছোঁ সময়ত আহিছোঁ টাইমত কিন্তু জাহাজখন নাই দেখিলোঁ যে ৰজাদুৱাৰ যাব লাগে ৰজাদুৱাৰ যাবৰ কাৰণে মোৰ টাইমটো নেমিলিব এই জাহাজখন মোৰ লেট হৈ গ'ল নেক্সট জাহাজখনত যাওঁ যে মোৰ অফিচ টাইমটো নিমিলে আৰু অফিচ টাইমত গৈ নাপালেও ওপৰৰ অফিচাৰৰ গালি খাব লগা হয় গতিকে সেইকাৰণে মই বিচাৰিছোঁ যে মই মুখ্যমন্ত্ৰী মহোদয়ক জনাব বিচাৰোঁ যে আমাৰ মধ্যম ভণ্ড ঘাটটো এটা পাৰমানেণ্ট চলিউচন কৰি দি আমাৰ ৰাইজক উপকৃত কৰে যেন সেয়ে মোৰ ক'বলগীয়া যিহেতু

গতিকে সেইকাৰণে আমাক জাহাজখন লাগিবই আৰু মই বিচাৰোঁ মধ্যম ফণ্ডৰো যেনেকৈ বাকী দুটা ঘাটত এটা পাৰ্মানেণ্ট চলিউচন কৰি দিছে সেনেকৈ মধ্যম ফণ্ডৰটো এটা স্থায়ী হিচাপত বনাই দিব লাগে আজিকালি ধৰচোন ইমানখিনি উন্নত হৈছে তাতে যদি আমি পানী বাঢ়াতে জাহাজ নাপাওঁ পানী কমিলে জাহাজ নাপাওঁ আমাৰ কি আছে পিছত হয় হয় এইটোতো ডিপাৰ্টমেণ্টৰ বিৰাট গাফিলতি হয় আৰু বিভিন্ন ধৰণৰ গাফিলতি আছে কবলৈ গলে বহুত দীঘলীয়া হব আৰু যেতিয়া খৰালি দিন হয় তেওঁলোকে পানী নামাৰে ধূলি ধূলি হৈ যায় বালিখিনি তেওঁলোকে একচুৱেলি সেইখিনিও আমাক সুবিধা কৰি নিদিয়ে কিন্তু জাহাজৰ টিকট ডবলতকৈ ডবল হৈ গল কিন্তু সেইখিনি একচুৱেলি আমাক ৰাইজক সুবিধা দিব লাগে যিহেতু এতিয়া এইটো এটা ৰাইজৰ সেৱাৰ মানে ডিপাৰ্টমেণ্ট গতিকে ৰাইজক সেইখিনি সুবিধা দিলেহে আমাৰ এটা ভাল লাগিব কাৰণ কিয় আমি সদায়

ৰাইজৰ সুবিধাৰ কাৰণে জাহাজৰ ট্ৰিপ ঘনাই দিছে কিন্তু ঘনাই দিলেইটো নহ'ব আমাক যিখিনি মই ক'লো খৰালি মাহত ধূলিৰ কাৰণে জাহাজত পাৰ হ'ব নোৱাৰি ইমান ধূলি বতাহত উৰে তেওঁলোকে পানী মাৰি আমাক ৰাইজক সেইখিনি সহায় কৰি নিদিয়ে আমিতো ম মানে টিকটৰ ক্ষেত্ৰত ডবলতকৈ ডবল হৈ গ'ল আমি কোনো কমপ্লেইন কৰা নাই মানে কি পইচা দিব লাগে আমি সুবিধা পাব লাগে কিন্তু আমি সুবিধা খিনি নাপাওঁ কিন্তু পইচা খিনি পুৰা লৈ থাকে হয় আচলতে যি বৰ্ধিত ভাড়া সেই বৰ্ধিত ভাড়াক লৈ পাৰ পৰা যাত্ৰীয়ে কোনোদিনে প্ৰশ্ন কৰা নাই এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আচলতে কোনোদিনে যাত্ৰীৰ ভাড়া বৃদ্ধিক লৈ প্ৰশ্ন কৰা নাই কাৰণ সেৱাটো এটা উন্নত সেৱা লাগে আৰু তাৰ বাবে আঢ়ৈ টকাৰ পৰা পাঁচ টকা হ'ল বা সাত টকাৰ পৰা পোন্ধৰ টকা হ'ল গতিকে তেনেধৰণৰ ভাড়া বৃদ্ধিত কোনো অসন্তুষ্টি প্ৰকাশ কৰা নাই কিন্তু যিটো ফেৰী সেৱা পুতৌলা ফেৰী সেৱা তাক লৈ এতিয়া সকলোৰে অসন্তুষ্টি ইচ্ছা বোলে তেওঁলোকে যি ইচ্ছা তাকেই কৰে ফেৰী সেৱা আজি দুদিন ধৰি বন্ধ হৈ আছে পানীৰ লেভেল কমি গৈছিল পানীৰ লেভেল কমি যোৱাৰ কাৰণে ঘাট স্থান্ত কৰিছিল কিন্তু মধ্যম খণ্ডৰ ঘাটত এতিয়া পানী আহি পোৱাৰ পিছতো তেওঁলোকে কোনো ধৰণৰ পৰ্যবেক্ষণ এই মুহূৰ্তত কৰা নাই যাৰ বাবে পূজাৰ বতৰ এতিয়া সকলো বজাৰ কৰিবলৈ যাব লাগে কিন্তু পাইঘাটৰ পৰা উফিবলৈ গৈছে আৰু এটা লক্ষণীয় যিসমূহ কৰে ফেৰী সেৱা জাননী জালি নকৰে যাৰ বাবে পাইঘাটলৈ আহি যাত্ৰীসকলে হাবু ডুবু খাব লগা হয় ইটো ঘাটৰ পৰা সিটো ঘাট সিটো ঘাটৰ পৰা সেইটো ঘাট যাওঁতে তেওঁলোকৰ অফিচ কাছাৰী সকলো ক্ষতি হয় কিন্তু এনেধৰণৰ এটা অশুভ পৰম্পৰা আচলতে আভ্যন্তৰীণ জল পৰিবহন বিভাগত চলি আহিছে আৰু এই বিভাগটো আচলতে আহ ওপৰৰ লেভেলৰ পৰা আচলতে ওপৰৰ লেভেলৰ পৰা আচলতে নিয়ন্ত্ৰণ নাই আৰু যাৰ বাবে যোনে যি ইচ্ছা কৰে কৰি থাকে তাৰ পাৰাপাৰ যাত্ৰীসকলে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ